মোৰ আজিতো জীৱনৰ শুভক্ৰম এনেদিন জীৱনত তোৰ দ্বিতীয়বাৰ নিমিলিব তই মোৰ প্ৰাণৰ ভনীতি পাঁচজন ভাতৃৰ মাজত একেজনী মৰমৰ ভনী মুক্ত কৰি হৃদয়ৰ দ্বাৰ আকুণ্ঠ চিন্তে মই কৰো আশীৰ্বাদ পূৰ্ণ হওক তোৰ মনৰ কামনা জয় জয় মই হওক তোৰ ভৱিষ্যত জীৱন আৰু শুন মিলিছে মহেন্দ্ৰখন ভৱানী পথলৈ গৈ আশীৰ্বাদ কৰিবি গ্ৰহণ আৰু তাৰ পাছেই প্ৰৱেশ কৰিবি স্বয়ম্বৰৰ সভা মণ্ডপত আৰু শুন তাৰ পাছেই তোৰ বৰমাল্য দান দিবি চেদিৰাজ শিশুপালৰ ডিঙিত কৰিব লাগিব অৱশ্যেই পালন মনত ৰাখিবি চেদিৰাজ শিশুপাল হ'ব তোৰ স্বামী অদাবিতো নহ'ব অন্যথা মোৰেই নিমন্ত্ৰণ পাই উপস্থিত হ'ব তেওঁ গৰিবে সাজি নকৰিবি প্ৰতিবাদ বিনা বাক্যেও পালিবি মোৰ আদেশ গৰ্বিনী নাৰী জানো মই কোন তুমি আৰু তুমি জানিব লাগে কোন দিলৰ কথা মোৰো আছে তোমাৰ সমান এই গৰ্বটোৰ কিমান দিন বন্ধু মোৰ চেদিৰাজ শিশুপাল হ'ব তোৰ স্বামী কদাবিতো নহ'ব অন্যথা বিদৰ্ভৰ পৰা কৃষ্ণৰ নাম উচ্চাৰণ কৰা মহাপাপ আৰু ৰাজকোষ বুলি কৰিছো ঘোষণা কোন হাহেৰে বাৰু এনেকুৱা ভুল কৰ্ম কৰিছ উত্তৰ দে ৰুক্মিণী ৰুক্মিণী দুনাই পূজা নাম নলবি মুখত মনত ৰাখিবি চেদিৰাজ শিশুপাল হ'ব তোৰ স্বামী মচি পেলা কৃষ্ণৰ নাম হৃদয়ৰ পৰা দাদা কৃষ্ণ মোৰ আৰাধ্য তেওঁ পূজা নিদি কেনেকৈ ৰ'ব পাৰো মই ৰুক্মিণী দুনাই পূজা নাম মুখত নলবি মনত ৰাখিবি চেদিৰাজ শিশুপাল হ'ব তোৰ স্বামী দাদা এয়া মহাবলী কৃষ্ণৰ মূৰ্তি ভাঙি চিঙি গুৰি কৰি মোৰ
আহিলো নাৱৰী নিত্যাত ৰৈ এখন টেক চাই ৰোৱা ভুৱন মোহন ৰূপ দশতাৰ यदा यदा हि धर्मस्य ग्लाने भवति भारत वैभूत्थानामधर्मस्य तदात्मानं सृजाम्यहं परित्राणाय साधूनां विनाशाय साधुष्कृतं धर्मसंस्थापनार्थाय सम्भवामि युगे युगे ক্ষন্তেকতে গুচি যাব মনৰ বেদনা ভিতৰলৈ আহি আইদেউ শুভবাৰ্তা দিবলৈ পঠাই দিছে। সখী
তহঁতি অতদিনে যাক সখী সখী বুলি সাৱতি আছিলি তেওঁ তহঁত আমাক সকলোকে কন্দুৱাই দ্বাৰকালৈ গুচি যাব শ্ৰীকৃষ্ণ ৰুক্মিণীৰ শুভ মিলন হ'ব মোৰ ৰুক্মিণী আইদেউ মোৰ গোসানীজনী মোৰ কাম মই কৰি দিলোঁ ৰাজকুমাৰী হিচাপে নহয় গোলোকধামৰ লক্ষ্মী হিচাপে মই বুঢ়া বামুণে তোমাক শত শত প্ৰণাম জনাইছোঁ গ্ৰহণ কৰা আইদেউ বাসুদেৱ বাসুদেৱ